নমস্কাৰ বন্ধুবান্ধৱীসকল, লাটিমাথি ইউটিউব চেনেলটোৰ তৰফৰ পৰা আপোনালোকলৈ স্বাগতম জনাইছোঁ। মই ফাৰ্মৰ ভিডিঅ' দুদিনমান বনোৱা নাছিলোঁ, আজি বোলো এটা বিশেষ ভিডিঅ' আপোনালোকৰ মাজত উপস্থাপন কৰোঁ। মই এইবোৰৰ পৰা পেকেজিং কৰিছোঁ, কালিলৈ মোৰ এইবোৰ নিবলৈ আহিব। মই পূৰা ৰেডি কৰি আছোঁ ফাৰ্মৰ, আপোনালোকে দেখা পাইছে এইবোৰ ধুনীয়াকৈ পূৰা পেকেজিং কৰি থৈছোঁ। অহা 13 তাৰিখে মোৰ ফাৰ্মত পোৱালি আহিব, মই সেইকাৰণে পূৰা ৰেডি কৰিছোঁ ফাৰ্মখন। আপোনালোকক জনাইছিলোঁ যে ফাৰ্মখনত আপোনালোকে পোৱালি ওলাই যোৱাৰ পিছতেই চাফা কৰিব, ময়ো তেনেকেই কৰি আছোঁ, ফাৰ্ম পূৰা চাফা কৰি আছোঁ। দেখা পাইছে মোৰ ফাৰ্মখনৰ গোটেইবোৰ, এইবিলাক পূৰা চেলিং হ'ব, সেইকাৰণে পূৰা ৰেডি কৰি থৈছোঁ। আপোনালোকক জনাইছিলোঁ মই যে মই ফাৰ্মৰ পিছতেই চাফা কৰোঁ। আপোনালোকেও এটা কাম কৰিব, এবাৰ ফাৰ্মত মই কেনেকৈ বৰ্ডিংবিলাক বনাওঁ, কেনেকৈ প্ৰথমৰ পৰাই আৰম্ভ কৰোঁ আপোনালোকক জনাম। আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই থাকিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। দেখা পাইছে মই ভাতিবেলা ভিডিঅ'টো বনাইছোঁ, বিশেষ কথা কিছুমানৰ কাৰণে মই আজি ভিডিঅ'টো বনালোঁ। ফাৰ্ম পোৱালি কেনেকৈ কি কৰিব মই, বা প্লেচমেণ্ট কৰাৰ আগত আপোনালোকে বৰ্ডিংটো কেনেকৈ বনাব, মই সেইটোৰ ওপৰত হেৰি কৰিছোঁ। এইবিলাক চাফা কৰিম, এইবিলাক দেখিছে নে, এইবোৰ পূৰা পানী মাৰি চাফা কৰিব লাগিব। আপোনালোকে চাফা কৰিব এইবোৰ ধুনীয়াকৈ, এইবোৰ চাফা কৰাৰ পিছত এবাৰ মই গেছৰ দি পেলাই এবাৰ বাৰ্ণিং কৰিম। এইবাৰ অলপ তলত গোটেই ফাৰ্মখন মই গেছৰ চিলিণ্ডাৰটো বাৰ্ণিং কৰি পেলাম, মানে জ্বলাই দিম। আপোনালোকেও পাৰিলে 2-3 বেষ্টৰ পিছতেই আপোনালোকে ফাৰ্মখন বাৰ্ণিং কৰিব, তেতিয়া বেমাৰ আজাৰ বা বেক্টেৰিয়াবিলাক পৰিব, পৰিব পেলাই বেক্টেৰিয়াবিলাক নাইকিয়া হৈ যাব। আপোনালোকেও তেনেকৈয়ে কৰিব, মই এবাৰ বাৰ্ণিং কৰিম, কোম্পানীয়ে বাৰ্ণিং কৰি দিম বুলি কৈছে এবাৰ। সেইকাৰণে মই আপোনালোককো জনাইছোঁ যে বাৰ্ণিং কৰিব লাগে ফাৰ্মত, তেতিয়া বেমাৰ আজাৰ নহয়। আৰু এটা কাম কৰিব, আহি বছৰ সময়ত পোৱালি অলপ বেছিকৈ ল'ব, কাৰণ বেছিকৈ ল'লে মৰ্টেলিটিটো হোৱাৰ পিছতো যিখিনি থাকি পেলাই সেইখিনি ৱেটখিনি দিব বা হেৰি হ'ব, কাৰণ পোৱালি কমাই ল'লে কি হয়, যদি IBS লাগি থাকে পোৱালি কমাই ল'লে পোৱালিটো একেবাৰে কমি যায়, পইচা পোৱাত অসুবিধা হয়। এবাৰ মোৰ ফাৰ্মৰ ৰিজাল্ট অলপ বেয়া হ'ল, বা বিভিন্নজনে প্ৰশ্ন কৰিছিলে যে ফাৰ্মৰ ৰিজাল্ট কেনেকুৱা হৈছে জনাবচোন। অলপ বেয়া হৈছে, তথাপিও বেলেগৰ তুলনাত ভালেই হৈছে। কিছুমানেতো কিছু সংখ্যক ফাৰ্মাৰেতো এইবাৰতো 0 পাইছে, মই কিন্তু যথেষ্টখিনিয়ে পাইছোঁ। আপোনালোকক জনালোঁ যে মোৰ কিছুমান মই কাম কৰিছিলোঁ সেইখিনি কাৰণে মোৰ মৰ্টিলিটি পাৰ্চেণ্টেজটো কমিলে, গৰমৰ কাৰণে ৱেটটো কমি কম আহিলে, ৱেটটো নল'লে মোৰ ফাৰ্মত। সেইকাৰণে মই ভাবিছোঁ এবাৰ বাৰ্ণিং কৰি দিম। আপোনালোকেও দুবাৰ 2-3 মূৰে মূৰে আপোনালোকে ফাৰ্মখন বাৰ্ণিং কৰিব, আৰু চাই চাইডটো ধুনীয়াকৈ পৰিষ্কাৰ কৰি ৰাখিব যাতে বেমাৰ আজাৰ নহয়, বেমাৰ আজাৰৰ পৰা সাৱধান হৈ থাকে। মই চাইডটো চাফা কৰিম ধুনীয়াকৈ, চূণৰ বস্তা আনিছোঁ এবাৰ, গুড়া চূণ মই ধুনীয়াকৈ হেৰি কৰিম পূৰা মাৰি দিম চূণৰ গুড়াটো, আৰু মেডিচিন আছে, মেডিচিনটো স্প্ৰে কৰিম। আপোনালোকক দেখুৱাইছোঁ যে পোৱালি ওলাই যোৱাৰ পিছত আপোনালোকে কি কি কৰিব, কেনেকৈ কি হেৰি কৰিব, দেখা পাইছে আপোনালোকে। মই ভাতিবেলা বনালোঁ, সেইকাৰণে অলপ পোহৰটো কম আহিছে, এয়া ৰেডি কৰি আছোঁ, কালিলৈ বস্তুবিলাক বিক্ৰী হৈ যাব, সেইটো কাৰণে দেখা পাইছে আপোনালোকে। এয়া ৰেডি কৰি আছোঁ বস্তা, পূৰা প্ৰায় 80 আছে, সেইকাৰণে ৰেডি কৰি আছোঁ ফাৰ্মখন। সোনকালে পোৱালি সোমোৱাব লাগে, আৰু সোনকালে সোমোৱালেহে মোৰ ৰিজাল্টবিলাক পোৱা যাব, পইচা পোৱা যাব। সেইকাৰণে আপোনালোকে পোৱালি ওলাই যোৱাৰ পিছতেই আপোনালোকে এলাহ নকৰিব, পোৱালি কম সময়ৰ ভিতৰত সোমোৱাওক, ফাৰ্মখন বাৰ্ণিং কৰক ধুনীয়াকৈ, তেতিয়া পইচা পাব। এতিয়া বন্ধু বান্ধৱীসকল, আজি বিশেষ একো নাছিলে, মই আজি ভিডিঅ'টো বনালোঁ যে মই ফাৰ্মত এইকেইদিন ভিডিঅ' বনোৱা নাছিলোঁ, আজিনো কি কি কৰিলোঁ, মই পূৰা এইখিনি বস্তাত ভৰাই দিলোঁ, বস্তাত ভৰাই পেলাই এতিয়া পেকেটিং কৰিম বিক্ৰী হ'ব কাৰণে। এতিয়া বন্ধু বান্ধৱীসকল, আপোনালোকে ফাৰ্মখন কেনেকৈ চাফা কৰিব, বা কেনেকৈ 2-3 মূৰত আপোনালোকে কেনেকৈ বাৰ্ণিং কৰিব, বাৰ্ণিং কৰাৰ দিনাখনো মই ভিডিঅ' বনাম, আপোনালোকে চাব। এতিয়া বন্ধু বান্ধৱীসকল, আজিলৈ ইমানতে এৰিছোঁ, ইমানেই আছিলে আজি, বিশেষ আপোনালোকক জনালোঁ। আপোনালোকে কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব ভিডিঅ'টো। আজিলৈ ইমানতে এৰিছোঁ, ধন্যবাদ।